morning from Naddi village. আজি second morning আমাৰ আজি অলপ cloudy কৰিছে আকাশখন অলপ ডাৱৰীয়া হৈছে বহুত ঠাণ্ডা বতাহ আৰু তাকে আজি ভালকৈ পেক হৈ যাব লাগিব আজি বৰষুণৰো ফৰকাষ্ট হৈছে বৰষুণ নহলে হয় আৰু লেকৰ পৰা এয়া হৈছে কাশ্মীৰৰ ডাল লেক নহয় হিমাচলৰ ডাল লেক নামটো পিছে কাশ্মীৰৰ ডাল লেকৰ ওপৰতে ৰখা হৈছে এই লেকটো সাগৰ পৃষ্ঠৰ পৰা 1775 মিটাৰ ওপৰত অৱস্থিত প্ৰাকৃতিকভাৱে এই লেকটোৰ পানীখিনি সেউজীয়া এই লেকটো হিমাচল প্ৰদেশৰ কাংগড়া ডিষ্ট্ৰিক্টত অৱস্থিত এই লেকটো বহুত প্ৰসিদ্ধ আৰু ধৰ্মীয় মান্যতা আছে প্ৰভু মহাদেৱৰ এটা মন্দিৰো এই লেকটোৰ কাষতে আছে এই লেকটোত বহুতো ধৰণৰ মাছ আৰু সাপ আছে ইয়াত সাঁতোৰা নিষেধ শুনামতে এই 2-3 বছৰৰ পৰা বোলে এই লেকটোৰ পানীখিনি প্ৰায় শুকাবলৈ আৰম্ভ কৰিছে ষ্টাৰ্ট হৈছে আজি আমাৰ নাজানো ক'ত যাম বাছ গৈ আছোঁ এইটো ওপৰত আছে মাউণ্টেইন
যাম আৰু আজি ক'ৰবাত ব'লক মোৰ লগত আপোনালোকেও অলপ পাহাৰত ঘূৰি লওক আজি